Just sit. Stay here. Back. Sit. Back. Stay. नमस्कार बंधु देखा मैं बोकाखाटर ये आबर्त भवन आसो और आबर्त भवन सको तन्न तन्नक परीक्षा कर देखा गई है स्निफार डगर सहाय आम हिवार्सक जनाधरण जी स्निफार डग स्निफार डगे विशेष भूमिका ग्रहण करपतार क्षेत्र और आगतक स्निफार डगर सहायते तक आगतक जाननी पाए যে ইয়াত কিবা আপত্তিজনক বা এনে ধৰণৰ কিবা সামগ্ৰী কৰবাত কোনোবাই কেনেবাকে লুকাই থোৱা আছে নেকি এনে ধৰণৰ পৰীক্ষাবোৰ স্নিফাৰ ডগৰ সহায়ত পৰীক্ষা কৰা হয় মই ওচৰৰ পৰা ক্লোজত সম্ভৱ ক্লোজত দেখুৱাইছোঁ যে এনে ধৰণৰ সুন্দৰ এটা কুকুৰ আসলে কুকুৰ বুলি এটো কাৰণেই ক'ব নোৱাৰে তেওঁ এগৰাকী চাকৰিয়াল এই স্নিফাৰ ডগ কোনোবা এগৰাকী নিৰ্দিষ্ট ব্যক্তি গৰাকী আছে আৰু এই গৰাকীয়ে নিৰ্দিষ্টকৈ মাহেকৰ মূৰত দৰমহা পায় আমি জানো যে এটা স্নিফাৰ ডগৰ গৰাকীয়ে মাহেকৰ মূৰত দৰমহা পায় মোৰ ভিউৱাৰ্ছত দেখুৱাইছোঁ সুন্দৰ এটা কলা ৰঙৰ কুকুৰ ই এখন সংসাৰ চলোৱাতে অৰিহণা আগবঢ়াইছে ভৰণ পোষণৰ ক্ষেত্ৰত সহায় কৰি আহিছে এই স্নিফাৰ ডগৰ জৰিয়তে মই কৈছোঁৱেই যে প্ৰতিৰক্ষাৰ ক্ষেত্ৰত সুৰক্ষাৰ ক্ষেত্ৰত ই বিশেষভাৱে ভূমিকা কৰি আহিছে আৰক্ষী প্ৰশাসনক সহায় কৰি আহিছে মই মোৰ ভিউৱাৰ্ছক দেখুৱাইছোঁ যে ভাগৰি পৰিছে অকণমান ভাগৰি পৰিছে যদিও কিন্তু শান্ত হোৱা নাই আমি অকণমান জানিবলৈ যত্ন কৰিম যে এনেধৰণৰ স্নিফাৰ ডগৰ কেনেধৰণৰ সহায় কৰে আৰু ইয়াৰ মাহিলী দৰমহা যতদূৰ সম্ভৱ থাকিব গতিকে এই কথাখিনি আমি নিৰ্দিষ্ট লোকৰ জনৰ পৰা আমি জানিবলৈ যত্ন কৰিম দাদা এই স্নিফাৰ ডগ বুলি নকয় জানো এনেই কিমান হেৰি এই তেখেতসকলেতো মাহিলী দৰমহা পায় কি জান কিমানমান পায় নিৰ্দিষ্ট ব্যক্তিৰ নামত থাকে ন এই স্নিফাৰ ডগটোৰ নাম মই কৰিছোঁ জেচি আৰু জেচি বিশেষকৈ আৰক্ষী প্ৰশাসনৰ এই জেচিয়ে বিভিন্ন সময়ত পৰীক্ষা নিৰীক্ষা কৰি অহা দেখা গৈছে আজিও এই আৱৰ্ত ভৱনলৈ আহিছে আৰু প্ৰতিৰক্ষাৰ ক্ষেত্ৰত সুৰক্ষাৰ ক্ষেত্ৰত এই স্নিফাৰ ডগে জেচিয়ে বিশেষভাৱে ভূমিকা গ্ৰহণ কৰি আহিছে মই ভিউৱাৰ্ছক কৈছোঁ যে এই জেচিয়ে এটা পৰিয়াল চলাই আছে যিহেতু তেওঁ মাহিলী বেতন পায় মাহিলী দৰমহা পায় গতিকে আমি পৰৱৰ্তী সময়ত বিশেষ কথাবোৰ আমি জানিবলৈ যত্ন কৰিম যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰক লাইক কৰক আৰু শ্বেয়াৰ কৰক।